স্ত্রীর নাম ধেমাজি কিংসেনর বিট আৰু মোৰ শব্দৰ খেল সৰ্বসংগে বহি পাতিম ৰেপৰ এমেল চন্দ্ৰটো মোৰ ফালে কোনো বেঠেল নাহে যদি পিছল কৰ লগা মিঠা তেল টিকনিডাল আগফালে উৰে উৰণীয়া মন তাৰ যেনি তেনি উৰে সপোনতে আমেৰিকা লণ্ডনত ঘূৰে দি থকতে প্ৰেম তাৰ বানপানীত বুৰে জীৱন বজালে বাৰটাক লুকাই ৰাখে আঁৰত দেখাবলৈ নেৰে কিন্তু পুত গলেও ধাৰত চাল নপৰে দুচকীয়া চাল পৰে কাৰত প্ৰজন্ম কপিলে প্ৰেম নামৰ জাৰত মদ নাখাই লৰাই হেনো হাত দিলে বিয়েৰত তোমাৰ খলা বমা ৰাস্তাত মোৰ গাড়ী টপ গিয়েৰত মৰমবোৰ টানি আনিম নিয়াৰ বাইছে আঁৰত গোহাঁই পুতেকে ভয় নকৰে কথা দনকে আঁৰত বিচাৰ না এজনী গোহাঁই পুতেকৰ বাবে লাহে লাহে আগবাঢ়ো নকৰো ঘৰ কেইটা ভাবিছিলো ৰে গান নাম ভৱানী জয় হাজাৰ হাজাৰ দিন চিন্তা কি হয় ভাবিছিলো
মোৰ বাবে দীঘলকে চুলি হলেও চলিব বিচাৰা কোনোবাই লাহি পাহি দেখা হলেও চলিব হলে নাই মন নাখা লৰাই মেলি হাত দিলে বেৰ তোমাৰ কলা কমা ৰাস্তাত মোৰ গাড়ীটো গেৰ মৰমৰ টানি আনি নেৰাই চেয়াৰত
ভাগৰ ফলত হাত মাৰিছিলো পাইছিলোহে আধা সমাজ ভাল লগা চলিজনক মোক মাতি দিয়ে আৰু দিনবোৰ দাদা